পিয়ালি একদম ধুনীয়াকে হেৰি বনাই দিছে পিয়ালি জীয়েক আহিব নহয় সেইকাৰণে পিয়ালি একদম বনাই দিছে কাৰণে ধুনীয়াকে বনাইছে একদম জীয়েক আহিবতো মিঠু চিনা হ'বতো সেইকাৰণে একদম বনাই লৈছে একদম ঠিক এইবোৰ চব বনাইছে কৈ দিছো নহয় একদম বিচনা চিচনা একদম ধুনীয়াকে সজাইছে বুঢ়ীয়ে কি দিয়ে জানো চাই থাকিবগে লাগিব কৈ পিনে এতিয়া বুঢ়ী কৈ পেলাই গ'ল আৰু চাগে কি আনে চাগে সেই তাকে যোগাৰ কৰি আছে চাগে আৰু একদম অকণমানি বস্তুটোলৈকে দিব নহয় আকৌ কয় এতিয়া ইয়াত পিয়ালি মানুহক উঠাই আনিছে দিছে নাই মই এইবোৰ কৰিবলৈ নাই নাই ধদঙা বোৱাৰীজনী থাকোঁতে সেই মানুহ লগাই এতিয়া মই সেই বেয়া মচাবলগীয়া হৈছে তাই দেখিছ নাই একদম হিংসাতে মৰি গ'ল মোৰ ছোৱালীজনী আহিব নহয় এতিয়া তাই দুডখ কুটা একদম এডখ কৰা নাই দেখিছ নাই অলপ দাং কাচি অলপ দাং কাচি হা ছোৱালীজনী আহিব বুলি ক'লত একদম মোৰ ভাল লাগিছে এবছৰ হৈ গ'ল মিঠু চিনা আজিলৈকে হোৱা নাই যেন তেনে সেই সাঁচি কেইজোপা বেচি পেলাই মিঠু চিনাটো পাতি দিছোঁ তাই আকৌ কি নাচাবা একদম আইঅ মুখ ফুলাই একদম এইখন গোবৰ পাচিখনৰ মান একদম কৰিছে একদম তাকো নেমাতে চুট মাৰি দিবি যে একদম ধৰি লৈ ছোৱালীজনী অকণমান হেৰি কাম বনবোৰ অকণমান লাহে কৰিবি দেই অকণমান লাহেকে মুচ এনেও এইবোৰ আৰু হেৰি কাম কৰাহে তই হাজিৰাটো ফুৰ কৰা যেন তেনে গম পা নাই শুনিছ নাই মই তোক কি কৈ আছো শুনিছো সেই অকণমান হাজিৰাটো লাহে কৰ সেই ইখন বেজ যেতিয়া মুচিবলৈ দিব তোক এইটো হাতখন বিষাইছে বুলি কৈ দিবি তই মইতো এনেও নকওঁ মই সেই মিঠু চিনা দিনাখন মই এনেও সেই বিচনাত বহি একদম ধুনীয়াকে চাই থাকিম এইখিনিতে সেই বেখনতে তই ফুটা এটা থবিচোন দেই শুনিছ নাই কি কৈছো সেই ফুটা এটা থবি হেৰি কৰিব লাগিব নহয় বুঢ়ীয়ে আকৌ কি দিছে চাই থাকিব লাগিব নহয় তই নেজান নেকি সেই বুঢ়ীয়ে সেই কি দিছে আকৌ চব দিব নহয় মই এই ৰুমটোৰ পৰা নোলাম আৰু গম পা নাই মই ফুটাটোৱেদি চাই থাকিম তই সেই ফুটাটো হেৰি অকণ ডাঙৰকে থবি অকণমান দেই অকণ চকুকেইটা এনেকে সেই থব পৰাকে আৰু লাহে হাজিৰাটো পোৱা তাইক কৈ থৈ আহিছো কেনেকুৱা যে মানুহ পাই নিজৰ বোৱাৰী হেৰি ঘৰতে মিঠু চিনা পাতিছে তাতে আকৌ মোক কৈছে চা বোলে এই লাহে মুচ বোলে হাজিৰাটো বোলে বোলে সেইটো পোহ হ'ব বোলে আয়ো নাজানো পাই কেনেকুৱা মানুহ বুলি দেখি সেই লোকৰ মানুহৰ বাৰু হিংসাত মৰিছে বাৰু সেইটো বাৰু লোকৰে কথা সেই ঘৰজনী জানো অলপ জনী ঘৰজনীও হিংসা কৰিছে নহয় এইখন দেখি পেলাই ছোৱালীজনীলে দিবলৈ কৰাই থৈছো এইখন দিবলৈ সেই হিংসা লাগিছে নহয় তাই দিবলৈ মন নাই এইখন জানো নহয় মই তাই আঙুঠি দেখিয়ে একদম সেই গম পাই গৈছো দেখি তাই যিখন হিংসা এজনীয়ে ছোৱালীক কেলে নিদিম আকৌ অকল সেই বোৱাৰী হ'ল বুলি তাইকে গোটেইগাল দিব নোৱাৰো নহয় ছোৱালীকো দিব লাগিব আকৌ মোৰ বস্তু আইঅ এইবোৰ যাবলৈ ক'বলৈ বাট চাপ নাই একদম বাটতে থব নহয় এজনীয়ে একদম বাটতে থৈছে এইখিনিতে মোৰ যাবলৈ ক'বলৈ মোৰ বাটটো নাই নহয় এইখিনিতে থৈছে থলে একদম বাটতে থৈছে একদম সেই বৰজেকৰ একদম মিঠু চিনা পতা নাই একেবাৰে হেৰিহে পাতিছে যজ্ঞহে পাতিছে নিবা বৰখনকে বনালে নহয় বৰখনকে বনালে এখন নিলে নিয়ক এইখিনি তোৱাই বোৱাই নাথাকিব মোৰ ওলাবলৈ কৰিবলৈ দিগদাৰ আছে মই এইখিনি কৈ দিছো আকৌ এইখিনিতে এৰি থব নালাগে বৰখনকে বনালে নহয় পইচাবোৰ নাই ক'ব এই পেঞ্চনৰ পইচাবোৰ পাই পিনে একদম বুঢ়ীয়ে নিজে বনাবই নাই তেতিয়া ক'ব এই পইচা নাই নহয় ক'ব এতিয়া একদম হেৰিহে বনাবলৈ আহিছে ডিফান বনাবলৈ আহিছে নিয়ক এইখিনি মোৰ যাবলৈ ক'বলৈ দিগদাৰ হৈছে পাখৰীয়া একো কাম নকৰে নহয় দেখিছ নাই ষ্টাইলখন মাৰি শিকিবহে সেই মানুহবোৰ আহিব সেই এদিনীয়া মানুহবোৰ আহিব মিঠু চিনা হ'বলৈ বহিবলৈ জেগা এখন নাই মই ঠিক নকৰিলে নহ'ব কিমান হাজিৰা লগাই কাম কৰাবি কিমান হাজিৰা লগাই কাম কৰাবি তাই আকৌ দেখিছ নাই মুখৰ ভাজ তাই দেখিছ নাই একদম মৃত্যু হোৱা দিন হ'ব বুলি কোৱা দিনাৰ পৰা শুনি পেলাই তাই একদম গা ইচাতি বিচাতি তাই তাই একদম শান্তি পোৱা নাই তাই নিজেও তাই সেই মনটোৱে শান্তি পোৱা নাই মোকো তাই শান্তিয়ে থাকিবলৈ দিয়া নাই তেজ খাটিয়ে শান্তিয়ে দিয়া নাই শান্তি দিয়া নাই মোক তেজ খাটিয়ে ক'ৰ পানো আনিলে এজনী পেট কুলি একদম গাঁতি মাৰি দিবলৈ মন যায় কেতিয়াবা একদম হাঁহ কুকুৰা হোৱা হ'লে এইক মই কাহানি পাই মাৰি খালোহেঁতেন এতিয়া মানুহ বুলিহে তাই মোৰ ওচৰত ত্ৰিছ দিব পাৰিছে পাখৰি ভুবুৰাই আছে তাই দেখিছ নাই একদম বিচনাখনক ভুবুৰাই আছে তাই একদম দেখিছ নাই বিচনাখনৰ কথা কৈ এইখন দেখিছ একদম ভুবুৰাই নাথাকিবি এনেই চিন্তাই মূৰত উঠিছে একদম পেজেণ্ট খোপা আনিবলৈ আছে দৈ চিৰা গোটাবলৈ আছে আকৌ তাই সেই বিচনাখন দেখি একদম ফেৰফেৰনি কি নাথাবি একদম মৰিয়াই দিম একদম ধৰি লৈ মৰিয়াই দিম ফেৰফেৰনি থাকিবি একদম মাৰৰ ঘৰলৈ যাবগৈ লাগিব যি বাটে আহিছিলি সেই বাটে তোক মই সেই পচন্দ কৰি নাই অনা নহয় তোক মই নিজেহে আহিছিলি তই ইয়ালৈ পচন্দ কৰি নাই অনা নহয় তই কিয় ইমান দম মোৰ সম্পত্তি বিকিছো মোৰ ছোৱালীক দিবলৈ সেই বস্তু গোটাইছো তোৰ ইমান কিহৰ ফেৰফেৰনি বোৱাৰী হ'লো বুলিয়ে কি তই পাবি নেকি গোটেই সোপা সম্পত্তি মোৰ ছোৱালীজনীক নিদিম নেকি মই একো এটা তোৰ কথা মই নুশুনো নহয় মই তোৰ কথা মই শুনিম বুলি ভাবিছিলি তোৰ মতে মই চলা নহয় গম পাইছ নাই তোৰ বয়সতেহে ময়ো আহিছিলোঁ
ঘৰখন ধৰি ধৰি এতিয়া সেই এনেকুৱা কৰিলোঁ তোৰ মতে মই আকৌ নচলোঁ নহয় আকৌ অত বস্তু গাল দিছে গোটেই গাল আকৌ একোৱে নাই দিবলৈ বাকী নায়ে বাকী প্ৰশ্ন গোটেই বস্তু গাল দিছে মোক আকৌ সেই সোণৰ ফুলি দুযোৰমান আকৌ সেই গঢ়াই দিবগৈ নোৱাৰিলে আকৌ সেই খোৱা কাণখন সদায় লৈ যাব লাগে বিয়াই কৰে একদম জীয়েকক একদম যি গাল গাল দিছে মই কৈ দিছোঁ আৰু একদম গাল দিছে একদম দেখিছে নাই এটাও বাকী নাই একদম সেই একদম টেকেলিটোলৈকে দিছে আৰু কৈ দিছোঁ আৰু ইমান বস্তু দিছে বোলে বোৱাৰীয়েকক বোলে সেই ফুলি এযোৰকে বোলে বনাই দিওঁ বোলে সেইটো গম নাপায় চাম নহয় এই মৰা সময়ত কোনে পানী দিয়েহি মুখত আহি জীয়েকে দিবলৈ আহে বোৱাৰীয়েকে দিয়ে মই চাম নহয় ময়ো চাম কম পোৱা নাই ইমান গাল বস্তু দিছে বোলে কাণফুলি এযোৰকে বনাই দিওঁ বোলে সেইটো গম নাপায় কথা কৈছে এতিয়া চাম নহয় কোনে সেই চাই প্ৰথমতে চাম বোৱাৰীয়েকে চাই দে সেই জীয়েকে চাম মই চাম এই জীয়েকক বা ইমান বস্তু দিছে বোলে সেই অকণ বোলে বোৱাৰীকো দিওঁচোন সেইটো গম নাপায় আকৌ সেই যৌতুকত পঠিয়াই দিব লাগিব বুঢ়ীকো এই বুঢ়ীকো এই যৌতুকত পঠিয়াই দিব লাগিব লগতে কিবা এই জোৱাইকক সেই লং পেণ্ট চাৰ্ট ধুই থাকিব কৈ পিনি বুঢ়ীয়ে পঠিয়াই দিব লাগিব গাড়ীখনতে পঠিয়াইহে দিম আৰু ইমান বস্তু দিছে যেতিয়া যৌতুকতো যাব পাৰিব দিহে পঠিয়াম আৰু